Hello everyone, welcome back to my another travel vlog. Aji hoise day 5 aru ami aji goi asu amar next destination loi aru jar karone ami dui jone birat excited hoy aru etia ami amar garir pura nami pale ami khuskari goi asu ami jot aji thakim talake goi asu aru euloke trolley bilak loi goi ase aru etur karone ami mane bohut dinor pura mane akha kori aslu main yale ahar main mane region to etue hoy je আমি ইয়াতে থাকিম আৰু আপোনালোকে পিছত গম পাব মানে চাই থাকিব ভিডিওটো হেখলৈকে তেতিয়া গম পাব আৰু এয়া ফাইনালি আমাৰ হাউছবোটত আহাৰ মানে সপোনটো পূৰা হল আৰু এতিয়া আমি গৈ আছো আমাৰ হাউছবোটত উঠিবৰ কাৰণে আর হাউসবোটত উঠার পিছতে তেওলকে দিছিল ওয়েলকাম ড্রিঙ্ক তাতে দিছিল নেমু সরবত যেটো বহুত বেছি গরম আছিল হে কারণে নেমু সরবতখন খাই বিরাটে ভাল লাগিলে আর এতিয়া আমার হাউসবোটখন উলাইছে লাহে লাহে মানে যাবর কারণে আর এই এক্সপেরিয়েন্সটো বিরাটে বেছি ভাল লাগিলে আমার যেটো ব্যাকওয়াটার হাউসবোট আছিল মানে হসা কই এটো মানে এক্সপেরিয়েন্স বহুত বেলেক যদি আপোনাকে কেতিয়াবা যায় কেরেলা এটো এক্সপেরিয়েন্স কেতিয়াও মিস নকৰিব বিরাট ধুনিয়া এক্সপেরিয়েন্স হয় আৰু হসাকৈ কোৱা যায় ন কেৰেলা গডছ অন কান্ট্ৰি বুলি হসাকৈ হয় বিৰাটে বেছি ধুনীয়া হয় কেৰেলাখন আৰু আমি যেতিয়া মুন্নাৰ ফুৰিছিলোঁ মুন্নাৰখনটো বহুত বেছি ধুনীয়া হয় আৰু এয়া এলেপিও বহুত ধুনীয়া হয় চ' আপোনালোকে ভিডিঅ'বিলাক শেষলৈকে চাই থাকিব আৰু গোটেই হাউছবোটখনৰ মই মানে ভিডিঅ'টো এটা ৰিলছত দিছোঁ আপোনালোকে চাব আৰু তেতিয়া দেখিব মানে টোৰটো হাউছবোটৰ তাতে ধৰক চব সকলোখিনি সুবিধা আছে কিটচেন বাথৰুম লগতে বেডৰুম বেলকনি সকলোখিনি আছে আৰু আমি বহুত এনজয় কৰিলোঁ আৰু চাওঁতে লাঞ্চ টাইমে হৈ গৈছিলে আৰু লাঞ্চত তেওঁলোকে একদম কেৰেলাৰ লোকেল যিটো খানাৰ টেষ্ট হয় ন সেইটো দিছিলে আৰু ইয়াতে তেওঁলোকে দুবিধ মাছ দিছিলে এবিধ ফ্ৰাই দিছিলে আৰু এটা কাৰী দিছিলে দুয়োটাই বিৰাটেই ধুনীয়া হৈছিলে খাবলৈ হাউছবোটত আহিছোঁ যেতিয়া হাউছবোটখন এবাৰ চলাই চাবই লাগিব চ' মানুহজনে চলাই চালে আৰু এইবাৰ মই বহিছোঁ চলাবৰ কাৰণে ইমান ইজি নহয় চলোৱাটো বাট ৰাইট লেফ্ট কৰি থাকিব লাগে বাট ইজি নহয় আৰু এয়া চলাই থাকোঁতে সন্মুখত হাউছবোট আহি গৈছিলে মই ঘূৰাই আছোঁ খালি তেওঁ মানে যিজন পাইলট হয় তেওঁ ভয় খাই গৈ দৌৰি দৌৰি আহিছে চলাবৰ কাৰণে কাৰণ মই কি কৰোঁ তেওঁ ভাবি পোৱা নাই লাষ্টত মই উঠি দিলোঁ তেওঁ চলালে আৰু মই এয়া অকণমান ভিডিঅ' চিডিঅ' কৰি ল'লোঁ তাৰপিছত আহি আমাৰ হাউছবোটখন এটা ছাইডত লগাই পেলাই ফিছ মাৰ্কেটলৈ লৈ আহিলে ইয়াতে বিভিন্ন ধৰণৰ ফিছ আছে তাৰে আমি মিছা মাছ আৰু এটা কি মাছ আছিলে জানো পাহৰিলোঁ নামটো সেয়া ল'লোঁ আৰু ডাঙৰ মিছা মাছ খোৱাৰ আশাটো আজি মোৰ কম সম্পূৰ্ণটো মানে পূৰণ হোৱা নিচিনা হৈছে আৰু চ' সেয়া লৈ ল'লোঁ যিহেতু তেওঁলোকে আমাক ক'লে যে এনেকৈ কিনিব পাৰে আৰু ৰাতি তেওঁলোকে ডিনাৰ টাইমত সেইটো বনাই দিয়ে চ' আমি এনেকৈ আধা কিলো নে এক পোৱা এনেকৈ ল'লোঁ আধা কিলোৱে হৈছে প্ৰায় চব বস্তু আৰু এয়া চব আছিলে কেঁকুৰা চেকুৰা কিন্তু আমি কেঁকুৰাবিলাক খাই ভাল নাখাওঁ আজিলৈকে খাই পোৱা নাই সেইকাৰণে মিছা মাছ আৰু এটা বেলেগ এটা মাছে ল'লোঁ
আৰু ইভিনিং আমি ছানসেট ভিউ এনজয় কৰিলোঁ আৰু চাহৰ লগত চাহ লাল চাহ আৰু পকৰা দিছিলে আৰু এনেধৰণে আমাৰ দিনটো পাৰ হৈ গ'ল আৰু ছানসেটৰ পিছত তেওঁলোকে যিহেতু ব'ট নচলায় আৰু ছাইডত লগাই দিয়ে আৰু এয়া আমি খালোঁ আৰু চাওক ভিউটো চাওক ৰাইজ ইমানেই ধুনীয়া হয় আৰু দিনত যিখিনি মাছ কিনিছিলোঁ সেইখিনি এতিয়া ৰাতি তেওঁলোকে ডিনাৰ টাইমত আমাক ৰেডি কৰি দিছিলে আৰু চব যিহেতু আমি ফ্ৰাই খাম বুলি ক'লোঁ কাৰী খাই ভাল নালাগিব সেইকাৰণে ক'লোঁ ফ্ৰাইয়ে খাম চ' এতিয়া মই ফাৰ্ষ্টতে যিহেতু বনাই ভাল পাওঁ খাই ভাল পাওঁ সেইকাৰণে ময়ে ক'লোঁ যে ময়ে বনাম বুলি সেইকাৰণে তেওঁলোকে চব মেৰিনেশ্যন কৰি ৰেডি কৰি দিছিলে বাছ মই ফ্ৰাই কৰিছিলোঁ আৰু বিৰাট ভাল লাগিলে এইটো এক্সপিৰিয়েঞ্চো একেবাৰে লৈ ল'লোঁ চ' এয়া ফিছ ফ্ৰাই কৰি আছোঁ আৰু আমাৰ ডিনাৰ একদম ৰেডি হৈ গ'ল যিখিনি দিছিলে একো খাবই নোৱাৰিলে অনলি আমি মাছেই খালোঁ মাছখিনি খাওঁতেই মানে পেট ভৰিয়ে গ'ল আৰু এনেকৈ আমাক ওপৰত দিছিলে হাউচবোটৰ ওপৰত বিৰাট ভাল লাগিলে ডিনাৰটো নেক্সট ভিডিঅ'ত আকৌ লগ পাম আজিলৈ আহোঁ বাই